হয় হিমাক্ষী চাপ প্ৰায় বাৰমান বজাত আহি উপস্থিত হ'ব শ্বহীদ লম্বোধৰ সিংহৰ নশ্বৰ দেহ তেওঁৰ বাসগৃহত কাকৰাগাঁৱৰ ফাটিপাৰাত তেওঁৰ বাসগৃহত আহি উপস্থিত হ'ব এই মুহূৰ্তটো শোকাকুল পৰিৱেশ বিৰাজ কৰিছে তেওঁৰ বাসগৃহত কাকৰাগাঁৱৰ পৰিৱেশটো মই দেখুৱাইছোঁ গঞা ৰাইজে কালিৰে পৰা ভিৰ কৰিছেহি এই শ্বহীদ জোৱানজনৰ ঘৰত আৰু এই মুহূৰ্তত তেওঁৰ পিতৃ আছে এক শোকাকুল পৰিৱেশ যিহেতু বিৰাজ কৰিছে ঘৰখনত ভিতৰত এতিয়াও কান্দনৰ ৰোল শুনিবলৈ পোৱা গৈছে যে ৰাতিপুৱাৰ ভাগত বৰঝাৰত শেষ শ্ৰদ্ধা জ্ঞাপন কৰাৰ পিছত সতীৰ্থ সকলে শেষ শ্ৰদ্ধা জ্ঞাপন কৰাৰ পিছত কাকৰাগাঁৱৰ তেওঁৰ বাসগৃহত আনি থকা হৈছে এই মুহূৰ্তত প্ৰায় বাৰমান বজাত আহি উপস্থিত হ'ব আৰু চি আৰ পি এফৰ তৰফৰ পৰা শেষ শ্ৰদ্ধা জ্ঞাপন কৰা হ'ব গাঁৱতেই আৰু ইয়াতেই শেষকৃত্য সম্পন্ন কৰা হ'ব তেওঁৰ পিতৃ মোৰ সৈতে এই মুহূৰ্তত উপস্থিত আছে যদিও শ্বহীদ হ'ল আপোনাৰ পুত্ৰ এক গৰ্বিতও হৈছে আপুনি এক প্ৰকাৰ দেশ মাতৃৰ বাবে তেওঁ নিজকে ক'বই নোৱাৰি হয় স্বাভাৱিকতে এক শোকাকুল পৰিৱেশ পিতৃয়ে ভাষ্য প্ৰদান কৰিব নোৱাৰিব মই ইতিমধ্যে দেখুৱাইছোঁ হঠাৎ যোৱা নৱেম্বৰ মাহত তেওঁ আহিছিলে ছুটীত আৰু তাৰপিছত হঠাৎ পুত্ৰ নোহোৱা হোৱাৰ খবৰ যেতিয়া লাভ কৰিছিলে এক সৰক ভাগি পৰা যেন পৰিৱেশ তেওঁৰ মূৰত আৰু কান্দোনত ভাগি পৰিছে এই মুহূৰ্তটো পিতৃয়ে পুনৰ ফেব্ৰুৱাৰীত তেওঁ ঘৰলৈ অহা কথা আছিলে ছুটীত এতিয়া আজিৰ দিনটোত তেওঁ যিহেতু নশ্বৰ দেহ আহি পাব প্ৰায় বাৰমান বজাত চি আৰ পি এফৰ তৰফৰ পৰা শেষকৃত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হ'ব গাঁৱতে গয়া ৰাইজে তেওঁক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব আৰু তাৰপিছত শেষকৃত্য সম্পন্ন কৰিব গয়া ৰাইজ আছে ল'ৰাটো খুব ভাল ল'ৰা আছিল কোনো অসুবিধা নাছিল এতিয়া এই এখেতৰ দেউতা মানে মোৰো অসুবিধা মোৰো ঘৰে মানুহ তেওঁ ক'বলৈ বৰ অসুবিধা হৈছে হঠাৎ এই খবর ধর আটটামান বজাত পাইছো সন্ধিয়া আটটা বজাত পালো যে ডেড হয়েছে তো সেইটার কারণে খুব দুঃখ লাগিছে আমার গাওয়া কারণ না হয় গার কারণে গৌরব একটা হেরি আছিল কিন্তু নহলে নষ্ট হয়ে গেল পটকরিয়া সেইটোর কারণে খুব দুঃখ লাগিছে আর মই গঞা ৰাইজে কালিৰে পৰা ভিৰ কৰিছে তেওঁৰ ঘৰত আৰু আজি যিহেতু শেষকৃত্য সম্পন্ন কৰা হ'ব তেওঁক শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হ'ব গাঁৱতে ইতিমধ্যে আনি থকা হৈছে আৰু বাছুগাঁৱত প্ৰথমতে প্ৰৱেশ কৰা হ'ব বাছুগাঁও চহৰত তেওঁ এটা গৃহ বনাইছিলে লম্বোদৰ সিংহই আৰু সেই ঘৰত তেওঁক নিয়া হ'ব প্ৰথমতে তাৰপিছত কাকৰাগাঁৱৰ ফাটিপাৰাৰ এই ঘৰলৈ অনা হ'ব আৰু এই গাঁৱতেই শেষকৃত্য সম্পন্ন কৰা হ'ব আমাৰ গাওঁখনে বৰ দুখিত হঠাৎকৈ এইটো হোৱাৰ সপোন মইছিলো যদি লগ পাইছিলো ৰাস্তা ঘাটাই তেনেকে অহা নাই মই ঘৰত এনে লগ পাওঁ মই পেহা হওঁ পেহা হয় লৰাজন খুব ভাল আছিল সমাজৰ লগত মিলা প্ৰীতিৰে চলিছিল এইটোৱেই আৰু হয় সকলোকে গাঁৱৰ গঞা ৰাইজে আজিৰ দিনটোত কিন্তু মুখৰ মাত নোহোৱা হৈছে বুলি ক'ব লাগিব এক অতি ভাল ল'ৰা আছিলে বুলি সকলোৱে উল্লেখ কৰিছে আৰু তাক কি কয় কেনেধৰণে পাইছিলে এইটো মোৰ নিজা ভাগেই নহয় মই অ খুব দুখিত এইদা ভাল ল'ৰা অঁ সেনেকুৱা

হয় তেওঁৰ মোমায়েক হয় আৰু দৰাচলতে সকলোৱে শোকত ভাগি পৰা পৰিলক্ষিত হৈছে নিমহ এক পৰিৱেশ আজিৰ দিনটোত ঘৰখনত নৱেম্বৰ মাহত তেওঁ ছুটিত ঘৰলৈ আহিছিলে পুনৰ ফেব্ৰুৱাৰী মাহত তেওঁ ঘৰলৈ অহা কথা আছিলে যাৰ বাবেই বাট চাই আছিলে আনহাতে বাছুগাঁও চহৰত তেওঁ এটা ঘৰ বনাইছিলে যি ঘৰত প্ৰৱেশ কৰাৰ কথাও আছিলে আৰু যাৰ বাবেই আজি তেওঁ নচেহ প্ৰথমতে বাছুগাঁও চহৰত আনি অনা হ'ব আৰু তাৰপিছত কাকৰাগড় ফাটিপাৰাৰ এই ঘৰত অনা হ'ব আৰু ঘৰলৈ অনাৰ পিছত চি আৰ পি এফৰ তৰফৰ পৰা যিহেতু তেওঁক শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হ'ব আৰু শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ পিছতে কোনো ৰীতি নীতিৰে তেওঁক অন্তুষ্টিক্ৰিয়া সম্পন্ন কৰা হ'ব মই পৰিৱেশটোৰ ভিতৰৰ দেখুৱাবলৈ যত্ন কৰা এক বুজাব নোৱাৰা পৰিৱেশ কোনেও হয়তো কল্পনাই কৰিব পৰা নাছিলে তেওঁৰ পত্নী সন্মানী কন্যা সন্তান এটিও আছে এই বুজাব নোৱাৰা পৰিৱেশ এই ঘৰখনত আজিৰ দিনটোত গঞাৰ ৰাইজে আহি সান্ত্বনা দিছে তাৰ সমান্তৰালভাৱে কিন্তু চি আৰ পি এফৰ তৰফৰ পৰা তেওঁৰ পত্নীক সান্তনা দি এক গৰ্বিত হোৱাৰ কথাও কৈছিলে যে যদিও শ্বহীদ হ'ল শ্বহীদ হোৱাৰ এক গাঁওখনৰ বাবে এক গৰ্বৰ কাৰণ হ'ল তেওঁলোকৰ পৰিয়ালৰ বাবে গৰ্বৰ কাৰণ হ'ল লম্বোধৰ সিংহ আজি দিনটোত নশ্বদেহ আহি উপস্থিত হ'ব বাৰমান বজাত চি আৰ পি এফৰ তৰফৰ পৰা শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ পিছত তেওঁৰ অন্তষ্টিক্ৰিয়া গাঁৱতে সম্পন্ন কৰা হ'ব মুঠৰ ওপৰত এক বুজাব নোৱাৰা ক্ষতি বুলি ক'ব লাগিব ঘৰখনত গাঁওখনত কিন্তু গাঁৱৰ নাম উজ্বলাই যেন তুলিলে লম্বোধৰ সিংহই শ্বহীদ লম্বোধৰ সিংহই ইতিমধ্যে বৰঝাৰত তেওঁক শেষ শ্ৰদ্ধাঞ্জলি সতীৰ্থসকলে জনোৱাৰ পিছত তেওঁৰ নশ্বৰদেহ আনি থকা হৈছে কাকৰা গাঁৱৰ ফাটিৰ পৰা তেওঁৰ বাসগৃহত তাৰ পূৰ্বে তেওঁ নিজে যিটো গৃহ বনাইছিলে বাসুগাঁও চৌধুৰ হিমন্ত চৌধুৰী এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আৰু প্ৰায় বাৰ বজাৰ লগে লগে শ্বহীদগৰাকীৰ নশ্বৰদেহ কাকৰা গাঁৱত আহি উপস্থিত হ'ব এক প্ৰকাৰ শোকাকুল পৰিৱেশে বিৰাজ কৰিছে তেওঁৰ বাসগৃহত